মানে যদি কোনোবা হিন্দী বা ইংৰাজী ভালকে ক'ব পৰা মানুহ হয় নহয় তেতিয়া মই হানিমুনলৈ যাম কিন্তু দে ঐ খন্দা ও বাদা ভিতৰলৈ যায় যদি মোক কিবা এটা খাবলৈ দিবলৈ ক'ব এনেকৈ ভোকত মই কাম কৰি থাকিব নোৱাৰো নহয় হয়নে অলপমান ক্ষীণ হোৱা হ'লে ই আপোনাকে মোকে বায়েক ভনীয়েক বুলি ক'লেহেঁতেন ঠিক কৈছা তুমি একদম ঠিক কথা কৈছা ভাড়াঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত